নিম্নে চানা সেইজনী চানা ও বিউটিফুল তুই তোর আসুন মই তার চিনাকি পেলাম যা যা ওই শুনাশুন কোয়াশুন তোমার নাম তো ও মোর নাম তো নিখা পিছে তোমার মোৰ নাম মন কেনিবা যোৱা অলপ বজাৰ কৰিব আছে টাউনৰ পৰা শুনি ঠিক আছে যোৱা আকৌ লগ পাম পিছত ঠিক আছে ল'ৰা ভালকৈ চিনাকি হ'ল যাব হ'লো দেই কি নাম নিশা পিছে নাম্বাৰটো ল'লি নাই এই আজি চিনাকি হৈছোঁহে আকৌ লগ পালে ল'ম ঠিক আছে যাওঁ বৈ এতিয়া বৈ ল'ৰাটো কিন্তু ভাল লাগিছে নাম্বাৰটো নল'লি গ'লে সেইজনী আজি লগ পাইছোঁহে কেনেকৈ নাম্বাৰ ল'ম হ'ব দে মই যাওঁ চাহ নাখাওঁ নেকি নাখাওঁ যা তেন ঐ যাওঁ দেই থাক বাই বাই নাই এনেই তোমালৈ ৰৈ আছো আজি লগৰ কেইজন নাই নেকি অ নাই পিছে চিনাকি হ'লে যেতিয়া নম্বৰটো দিবা নি ঐ দি দিয়া ঠিক আছে লোৱা থেংক ইউ ৱেলকাম আহিছো এতিয়া অ যোৱা কি কৰি আছা এনেই আছো তুমি নাই ময়ো এনেই আছো পিছে তোমাৰ লগত কথা এটা আছিল পাই কি কথা কোৱাচোন বাৰু নাই কথাটো ফোনত ক'ব নোৱাৰিম তোমাক লগ পাব বিচাৰোঁ কি কথা কোৱাচোন বাৰু ফোনত ক'ব নোৱাৰিম আবেলিকে লগ কৰিব পাৰিবা নি ঠিক আছে যাম বাৰু এতিয়া ৰাখিছোঁ দিয়া ঠিক আছে ইয়াত কি কৰি আছা তুমি নাই এনেই তোমালোকে ৰৈ আছো
পিছে কোৱাচোন কি কথা আছিল? মানে নিশা এতিয়া ক জানো, পিছতে কম দিয়া। একো নহয় কোৱাচোন। মানে নিশা তোমাক মোৰ বহুত ভাল লাগে। হয়নি, কিবা ভাল লাগিল মোক? নাজানো, কিন্তু প্ৰথম দেখাৰ পৰা অকল তোমাৰ কথাই মনলৈ আহে, আৰু তোমাকে দেখি থাকোঁ। মোৰ যে বয়ফ্ৰেণ্ড আছে। কি সঁচাই কৈছা? এই ধেমালি কৰিছোঁ, মোৰ সেইবোৰ নাই। অ, ভয়ে খুৱাইছিলা? ইমান ভয় কৰানে? নহয় অ, তোমাক মোৰ সঁচাই বহুত ভাল লাগে, আৰু সেইকাৰণে তোমাক ক'বলৈকে মই ইয়ালৈ মাতিছোঁ। তোমাক মই নিজৰ কৰিব বিচাৰোঁ। কি হয় নেকি, মোৰো তোমাক কিবা এটা ভাল লাগে। যাওঁ ব'লা এতিয়া। বঢ়িয়া মাল বি ৰাহুল, আজিলৈ দেখাই নাই এনেকুৱা মাল। কোন তহঁতি, কিয় অসভ্য ভালি কৰিছ? আমিনো ৰাজা, কি অসভ্য ভালি কৰিম এতিয়া? কৰিমহে এতিয়া। কি অসভ্য ভালি কৰিছ? আতা আমুক যাবলৈ দে। মাৰি দিলে বে, তোক চাই ল'ম মই। ঐ মন, অ পৰি, নিশা নাই অহা নি? তুমি গম নোপোৱা নি? নাপাওঁ নহয়। মানে কোৱাচোন কি ক'ম, সেইদিনা বাটত আহি থাকোঁতে। এতিয়া তাক ক'ত লগ পাম? ব'লা মই লৈ গৈছোঁ। মন, তুমি নিশা, তোমাৰ এইবোৰ কি হৈ গ'ল? তুমি যে বাৰু নজনালে। তুমি টেনচন ল'বা বুলিয়ে মই কোৱা নাছিলোঁ। মই জানিছোঁ কিমান টেনচন আছে, তুমিতো এবাৰো হ'লেও ক'ব পাৰা। যি হ'ল হ'ল আৰু, বাদ দিয়া, সেইবোৰ ভাবি লাভ নাই। তোমালোকৰ ঘৰৰ মানুহে মোক পচন্দ নকৰে, তুমি বেলেগ ছোৱালী চাই ল'বা। নিশা, এইবোৰ তুমি কি কৈছা? তোমাক মই বহুত ভাল পাওঁ, নিজতকৈ বেছি ভাল পাওঁ, আৰু এইবোৰ কথা তুমি দুনাই নক'বা। লাভ ইউ নিশা। এয়া নিশা আৰু মনৰ সঁচা ভালপোৱা।